नमस्कार मोहत्पल राउंडा क्लॉक अपना जनम एट डांगर खबर कि तार आगोद वीडियो बहुत तो बड़ी कुर्बानी दी है ये भारतीय जनता पार्टी की नजर वहां नहीं जाती लेकिन हम लोग भूल नहीं सकते किस तरह से लखीमपुर में किसानों को रौंदा गया था सात सौ से ज्यादा किसान शहीद हो गए और इसलिए मैं ये वादा करना चाहता हूं मेरठ की इस क्रांति की धरती में পহলে মেনে ঘোষণা কি চি কি রাষ্ট্র লোক দল হাম লগ আপনি জমিন দেনগে অর কিসান শহীদ কিসান কে বলিদান মে হাম স্মারক বানায়ঙ্গে লেকিন আজ মে ইয়াহা ইস পঞ্চায়েত মে کہنا চাতা হু হোমাগত উত্তরপদক নির্বাচন বিধানসভা নির্বাচনর প্রতি লক্ষ্য রাখি রাজ্যখনত বিখাল কুসকাস আরম্ভ করিছে রাজনৈতিক দল সমূহ আজি প্রধানমন্ত্রী নরেন্দ্র মোদি উপস্থিত হয় উত্তরপদকৰ গৌড়কপুর কিন্তু নৰেন্দ্ৰ মোদীৰ উত্তৰ প্ৰদেশ ভ্ৰমণৰ দিনাই এইদৰে বিশাল ৰেলীত অংশগ্ৰহণ কৰা দেখা যায় অখিলেশ যাদৱক সমাজবাদী পাৰ্টী আৰু ৰাষ্ট্ৰীয় লোকদলে আজি মীৰাটত ৰূপায়ণ কৰে বিশাল ৰেলী ৰেলীত এইদৰে দেখা গ'ল বিশাল জনসমূদ্ৰ অখিলেশ যাদৱৰ এই ৰেলীয়ে আজি খলকনিৰ সৃষ্টি কৰিছে উত্তৰ প্ৰদেশৰ ৰাজনীতিত আহিছোঁ ডাঙৰ খবৰলৈ প্ৰতিবছৰে হোৱা বানত এক প্ৰকাৰ বিধ্বস্ত হৈ পৰিছে অসম যোৱা বিছ বছৰত ৰাজ্যখনত বানৰ ফলত মুঠ ষোল্ল হাজাৰ নশ পঁয়ষষ্ঠি দশমিক ন এক সাত কোটি টকাৰ সা সম্পত্তিৰ ক্ষয় ক্ষতি হোৱাৰ লগতে প্ৰাণ হেৰুৱাইছে পোন্ধৰশ সাতাইছজন লোকে আনহাতে বান সমস্যা সমাধানৰ বাবে কেন্দ্ৰীয় চৰকাৰে বিগত দুটা পঞ্চবাৰ্ষিক পৰিকল্পনাত মুঠ দুহেজাৰ তিনিশ তিৰাশী দশমিক এক এক কোটি টকা ধাৰ্য কৰিও আজিলৈকে মুকলি কৰি দিছে মাত্ৰ এক হাজাৰ দুশ ছিয়াশী দশমিক তিনি ন কোটি টকাহে অসমৰ বান আৰু খহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ বাবে ৰাজ্যৰ বিভিন্ন দল সংগঠনে দীৰ্ঘদিন ধৰি দাবী উখাপন কৰি অহাৰ সময়তে ছয় ডিচেম্বৰত সংসদৰ মজিয়াত এই বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে খোদ কেন্দ্ৰীয় চৰকাৰে ৰাজ্যসভাৰ সাংসদ সুস্মিতা দেৱে অসমৰ বান সমস্যাৰ সন্দৰ্ভত সোধা এক প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় জলশক্তি বিভাগৰ ৰাজ্যমন্ত্ৰী বিশ্বৰ টুডুৱে প্ৰকাশ কৰা মতে দুহেজাৰ চনৰ পৰা দুহেজাৰ বিশ চনলৈকে প্ৰতি বছৰে হোৱা বানত সৰ্বাধিক প্ৰলয়ৰ সৃষ্টি হৈছিল দুহেজাৰ সোতৰ চনত দুহেজাৰ সোতৰ চনত হোৱা বানত ৰাজ্যখনৰ ক্ষয় ক্ষতিৰ পৰিমাণ আছিল চাৰি হাজাৰ এশ চৌষষ্ঠি দশমিক ন আঠ শূন্য কোটি টকা দুহেজাৰ ঊনৈছ চনত তিনি হাজাৰ এশ একৈছ দশমিক ন আঠ শূন্য কোটি আৰু দুহেজাৰ বিছ চনত দুহেজাৰ চাৰিশ চল্লিছ দশমিক সাত তিনি শূন্য কোটি টকা ইফালে বিগত বিছ বছৰত ৰাজ্যখনত বানত মৃত্যু হোৱা পশুৰ সংখ্যা হৈছে এক লাখ ঊনসত্তৰ হাজাৰ দুশ সাতাইছটা এই সংখ্যাৰ পৰাই বুজিব পাৰি ৰাজ্যখনত বানে প্ৰতি বছৰে কিদৰে প্ৰলয়ৰ সূচনা কৰি আহিছে সকলোতকৈ ডাঙৰ কথা যে কেন্দ্ৰীয় চৰকাৰে ৰাজ্যৰ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণাও নকৰে আৰু সমস্যাটো সমাধানৰ বাবে প্ৰয়োজনীয় পদক্ষেপো গ্ৰহণ নকৰে সংসদৰ মজিয়াত খোদ কেন্দ্ৰীয় মন্ত্ৰীজনে প্ৰকাশ কৰা মতে যোৱা একাদশ আৰু দ্বাদশ পঞ্চবাৰ্ষিক পৰিকল্পনাত বান সমস্যা সমাধানৰ বাবে বান ব্যৱস্থাপনা আঁচনিৰ শিতানত ক্ৰমে আঠ হাজাৰ কোটি টকা আৰু দহ হাজাৰ কোটি টকাৰ আঁচনি প্রস্তুত কৰা হৈছিল কিন্তু কেন্দ্ৰীয় চৰকাৰে ইয়াৰ ভিতৰত দুহেজাৰ তিনিশ তিৰাশী দশমিক এক এক কোটি টকাৰ এশ একচল্লিছটা প্ৰকল্পহে অনুমোদন জনালে পিছে অনুমোদিত উক্ত ধনৰ ভিতৰত এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে মুকলি কৰি দিছে মাত্ৰ এক হাজাৰ দুশ ছিয়াশী দশমিক তিনি ন কোটি টকাহে অৰ্থাৎ এতিয়াও কেন্দ্ৰীয় চৰকাৰে এহেজাৰ ছিয়ান্নব্বৈ দশমিক সাত দুই কোটি টকা মোকলাই দিবলৈকে বাকী আছে যাৰ ফলত এশ একচল্লিছটা প্ৰকল্পৰ ভিতৰত এশ পাঁচটা প্ৰকল্পৰ কামহে সমাপ্ত হৈছে মন কৰিবলগীয়া কথা যে ঊনৈছশ পঞ্চাছ চনত হোৱা বৰভূমিকম্পৰ পাছৰে পৰাই বান আৰু খহনীয়াত বিধস্ত হৈ পৰিছে অসম প্ৰতি বছৰে বাৰিষা সংসাৰমূৰ্তি ধাৰণ কৰা এই বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰি সমাধান কৰাৰ বাবে ৰাজ্যৰ বিভিন্ন দল সংগঠনে দাবী জনাই আহিছে যদিও কেন্দ্ৰীয় চৰকাৰে এই দাবীক মুঠেই গুৰুত্ব প্ৰদান কৰা নাই বৰঞ্চ অসমবাসীৰ এই দাবীক নাটচাত কৰি কেন্দ্ৰই বান সমস্যাক নীতিগত কাৰণত ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা নহয় বুলিহে প্ৰকাশ কৰি আহিছে অথচ কেন্দ্ৰীয় চৰকাৰে নিজেই স্বীকাৰ কৰিছে যে প্ৰতি বছৰে হোৱা বানত ৰাজ্যখনৰ কোটি কোটি টকাৰ সা সম্পত্তিৰ ক্ষতি হয় কিন্তু ইমানৰ পাছতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃতাধীন কেন্দ্ৰীয় চৰকাৰখনে ৰাজ্যৰ বান সমস্যাক গুৰুত্ব নিদিয়াটোহে অত্যন্ত পৰিতাপৰ বিষয় হৈ পৰিছে ৰাউণ্ডা ক্লকত আগবঢ়াইছোঁ দিনটোৰ উক্তি মই আজিয়েই কৈ থলোঁ অসমে পৰৱৰ্তী জ্ঞানপীঠ বঁটাটো কবিতাৰ কাৰণে পাব দুহেজাৰ এক চনতে এই কথা কৈছিল মামনি ৰয়চম গোস্বামীয়ে জিলিঙনিৰ পাতত আজিও খোদিত হৈ ৰৈছে সেই ভাষ্য আৰু অৱশেষত দুহেজাৰ একৈছ চনৰ সাত ডিচেম্বৰত বাস্তৱত পৰিণত হ'ল মামণি ৰয়চম গোস্বামীৰ সেই ভৱিষ্যতবাণী আজি কবি কলা সমালোচক অধ্যাপক সাহিত্যিক নীলমণি ফুকনলৈ আগবঢ়োৱা হয় দেশৰ সৰ্বোচ্চ সাহিত্য সন্মান জ্ঞানপীঠ পতা অসমীয়া কবিতাত প্ৰতিকবাদ আৰু চিত্ৰকল্পবাদৰ সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলোৱা কবি নীলমণি ফুকনলৈ এই সন্মান আগবঢ়োৱা হৈছে কবিতা শীৰ্ষক স্বনিৰ্বাচিত কাব্যগ্ৰন্থৰ কাৰণে ঊনৈছশ একাশী চনত সাহিত্য অকাডেমী বঁটা লাভ কৰা নীলমণি ফুকন হৈছে জ্ঞানপীঠ বঁটা বিজয়ীৰ তৃতীয়গৰাকী অসমীয়া কবি নীলমণি ফুকনে জ্ঞানপীঠ বঁটা লাভ কৰা এই দিনটোত পুনৰ চৰ্চা লৈ আহিছে মামণি ৰয়চম গোস্বামীৰ বিশ বছৰ পুৰণি সেই উক্তি ৰাউণ্ড আ ক্লকৰ সামৰণিত আগবঢ়াইছোঁ আপুনি আজৰি পৰত কৰিব পৰা এটা কাম জ্ঞানপীঠ বঁটা লাভ কৰা নীলমণি ফুকনে ইয়াৰ পূৰ্বে লাভ কৰিছিল সাহিত্য অকাডেমী বঁটা কবিতা শীৰ্ষক স্ব নিৰ্বাচিত কাব্যগ্ৰন্থখনৰ কাৰণে ঊনৈছশ একাশী চনত সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল নীলমণি ফুকনে আপুনি যদি কবিতা পঢ়ি ভাল পায় তেন্তে আপুনিও আজৰি ওপৰত পঢ়িব পাৰে নীলমণি ফুকনৰ কবিতা শীৰ্ষক কাব্যগ্ৰন্থ